S. Fowler was a young romantic writer. S. Fowler was a young romantic writer. He wanted to meet with Osborne to cover up for writing. মই কি কলো ফাউলাৰ যিহেতু লেখক আছিলে তেখেতে অজেবলক লগ কৰিব বিচাৰিছিলে নিজৰ লিখাৰ কাৰণে লিখিব তেখেতৰ বিষয়ে অজেবলে ফাউলাৰক এটা এপইণ্টমেণ্ট দিলে থ্ৰু টেলিফোন এ টেলিফোনিক এপইণ্টমেণ্ট ৱাজ ফিক্সড ফাউলাৰ কেম টু মিট উইথ অজেবল Osborne was staying in a French hotel. Where? In a French hotel. This is a French hotel. This is a what? French hotel. The sixth floor. Ito hoise sixth floor. De ito ki hotel? Mokolu yate likhi disu. French hotel or eta roomot thake. তোমালোকে পইণ্ট কৰি দিয়াৰ কাৰণ যাতে কুৱেশ্যনত কুৱেশ্যনবোৰ যেতিয়া আহিব সৰু সৰু কুৱেশ্যনেই হওক বা কথাবোৰ যে তোমালোকে মনত ৰাখা মই সেইকাৰণে তেনেকুৱাকৈ দি আছোঁ এইটো এটা ফ্ৰেঞ্চ হোটেল তাৰ ছিক্স ফ্ল'ৰত অজেবল থাকে চ' হোৱেন ফাউলাৰ কেম টু মিট উইথ অজেবল অজেবল টোল্ড হিম ডেট ইউ মাইট বি ব'ৰ তুমি ব'ৰ হ'ব পাৰা কিয় কৈছে ব'ৰ হ'ব পাৰা কিয়নো ছিক্ৰেট এজেণ্ট বুলি ক'লে ছিক্ৰেট এজেণ্ট বুলি ক'লে আমাৰ মাইণ্ডত আহে স্মাৰ্ট টল হেভি পাৰ্চনেলিটি থকা এজন মানুহ কিন্তু অজেবলৰ মাজত যে কোনো কোৱালিটি এনেকুৱা নাছিলে অজেবলে সেই কথাটো জানে আৰু সেইকাৰণে ফাউলাৰক কৈছিলে যে আপুনি ব'ৰ হৈ যাব কিয়নো আপুনিতো এক্সপেক্ট মানে আশাটোতো বেলেগ কৰিছিলে মোক চাই চাগে আপুনি আপছেট হৈ গ'ল সেই কথাবোৰ কৈ কৈ ওপৰত গ'ল ওপৰত গৈ নিজৰ ৰুমৰ আগত থিয় হ'লে আৰু তাতে ক'লে যে ৰ'ব দেই অলপ সাৱধান মোৰ ৰুমত সোমাওঁতে কিয় মোৰ ৰুমত কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্টছ আছে দেৰ আৰ চাম ইম্পৰ্টেণ্ট ডকুমেণ্টছ কনচাৰ্ণিং নিউ মিছাইলছ আৰু বহুতে এই ৰিপৰ্টটোৰ কাৰণে নিজৰ লাইফো চেক্ৰিফাইচ কৰিবলৈ দে আৰ ৰেডি টু চেক্ৰিফাইচ দে আৰ লাইফ ফৰ চ' বি কেয়াৰ টু এণ্টাৰ মাই ৰুম এনেকৈ কৰি তেখেতে ডোৰটো আনলক কৰিলে মানে ডোৰটো খুলিলে এণ্ড ছুইচ অন দ্য এইটো ডোৰটো খুলিলে আৰু তেখেত লগতে ডোৰৰ লগত এটা ছুইচ আছিলে ছুইচটো অন কৰিলে তেতিয়া ফাউলাৰে চালে যে ৰুমটোৰ ভিতৰত মেক্স থিয় হৈ আছে এটা গান লৈ অজেবল ৱাজ ভেৰি শ্বক্ট বাট হি ৱেণ্ট টু দ্য আৰ্ম চেয়াৰ এণ্ড ছেট অন দ্য আৰ্ম চেয়াৰ